গহনা বুলিলে প্ৰতিগৰাকী নাৰীৰেই দুৰ্বলতা। আমাৰ এই প্ৰতিবেদনৰ আৰম্ভণিতে আপোনালোকক দেখুৱাব বিচাৰিছো কেইবিধমান বিশেষ গহনা। এই গহনাসমূহ চাই নিশ্চিতভাৱে যিকোনো এগৰাকী নাৰীয়ে আকৰ্ষিত হোৱাটো স্বাভাৱিক। এই গহনাসমূহৰ বিশেষত্ব কি আপোনালোকক শুনাব বিচাৰিছো। আজি খুবেই আনন্দ উপভোগ কৰিছোঁ। মই যিহেতু এই থলুৱা অসমীয়া গহনাৰ উপৰিও আমাৰ যোনখিনি আপোনাৰ অসমৰ মুগা সূতা, পাট সূতা এইবিলাক লৈ পেলাই মই আজি যি গহনা প্ৰস্তুত কৰিছোঁ, এই গহনা আজি অসমৰ লগতে আজি ভাৰতবাসীয়ে বুজি পাইছে, চিনি পাইছে যে তেওঁলোকে সদায় এটা নতুনত্ব বিচাৰি থাকে। আজি তেওঁলোকক মই এক নতুনত্ব প্ৰদান কৰিবলৈ সক্ষম হৈছোঁ। এই ক্ষেত্ৰত মই আজি খুবেই আনন্দ উপভোগ কৰিছোঁ যিহেতু আমাৰ অসমৰ সোণোৱালী মুগা সূতা আৰু পাট সূতা, এৰী সূতাৰ ওপৰত যি গহনা প্ৰস্তুত কৰিছোঁ, এই গহনা আপোনাৰ অসমৰ লগতে আজি ভাৰতবাসীয়ে ক্ৰয় কৰিছে। এই ক্ষেত্ৰত মই আজি খুবেই আনন্দ উপভোগ কৰিছোঁ আৰু এইটো ক্ষেত্ৰত কৰাক লৈ পেলাই আজি ইণ্ডিয়ান বুক অফ ৰেকৰ্ডৰ ফালৰ পৰা মোক স্বীকৃতি দিয়া আছে, গতিকে আজি খুবেই আনন্দ। এই গহনাসমূহ অসমীয়াৰ মুগা সূতা, এৰী সূতা আৰু পাট সূতাৰে তৈয়াৰ কৰা হৈছে। এইবাৰ দেখুৱাইছো এটা বিশেষ ঘৰ। ঘৰটো দেখি যিকোনো লোকেই অনুমান কৰিব পাৰিব যে এই পৰিয়ালটো এটা সচ্ছল পৰিয়াল নহয়। এয়া হৈছে দীপক গগৈৰ পৰিয়াল, দুলিয়াজানৰ কমলাবাৰীৰ থানেশ্বৰ গগৈ আৰু লীলাৱতী গগৈৰ পুত্ৰ দীপক গগৈ। এয়া চাওক, মাতৃৰ হাতত অসম বুক অৱ ৰেকৰ্ডছৰ মানপত্ৰ আৰু পুত্ৰ দীপক গগৈৰ হাতত ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছৰ সন্মান আৰু ডিঙিত মেডেল। দীপক গগৈ 2014 চনত গুৱাহাটীৰ ইণ্ডিয়ান ইনষ্টিটিউট অৱ এণ্টাৰপ্ৰেনাৰশ্বিপৰ পৰা তিনিমহীয়া প্ৰশিক্ষণ গ্ৰহণ কৰা দীপক গগৈয়ে পৰৱৰ্তী সময়ত এইধৰণে অসমীয়াৰ মুগা সূতা, এৰী সূতা আৰু পাট সূতাৰে গহনা তৈয়াৰ কৰি গৈছে। তেওঁৰ গহনাই কেৱল দুলিয়াজানেই নহয়, অসমৰ পৰিধি ভাঙি ভাৰতবৰ্ষ পালে, ভাৰতবৰ্ষৰ পৰিধি ভাঙি আমেৰিকা পৰ্যন্ত বিয়পি গ'ল। আৰু দীপক গগৈয়ে হৈছে প্ৰথমগৰাকী ভাৰতীয় যিয়ে এইধৰণে অসমীয়া মুগা সূতা, এৰী সূতা আৰু পাট সূতাৰে গহনা তৈয়াৰ কৰিছে। সেইবাবেই ইণ্ডিয়ান বুক অৱ ৰেকৰ্ডছত তেওঁৰ নাম সন্নিৱিষ্ট হৈছে। মই ইণ্ডিয়ান বুক অফ ৰেকৰ্ডৰ যি প্ৰক্ৰিয়া আছিলে, মই প্ৰথমতে তেওঁলোকক আমাৰ অসমৰ যি মুগা, পাট সূতা, এৰী সূতাৰ ওপৰত মই যি গহনা প্ৰস্তুত কৰি আছোঁ এইটো বিষয়ৰ ওপৰত মই ইণ্ডিয়ান যোনটো আপোনাৰ ইণ্ডিয়ান বুক অফ ৰেকৰ্ডৰ তেওঁলোকলৈ আবেদন কৰিলোঁ। আবেদন কৰোঁতে তেওঁলোকে মোৰ আবেদন গ্ৰহণ কৰিলে। গ্ৰহণ কৰাৰ পাছত মোৰ যি আপোনাৰ গহনা গাঁথৰি আছে মই তেওঁলোকলৈ পঠালোঁ আৰু এই পঠোৱাৰ পাছত মোৰ তেওঁলোকে সেই মুগা সূতা বা পাটৰ সূতা এইটো অসমৰ হয়নে নহয় এইটোৰ ওপৰত তেওঁলোকে চৰ্চা চলালে। চৰ্চা চলোৱাৰ পাছত মোৰ দুমাহৰ পাছত এপ্ৰুভটো আহিছে যে আপোনাৰ এইটো আপোনাৰ অসমৰ ভাৰতবৰ্ষত আপোনাৰ গহনাটো ইণ্ডিয়ান বুক অফ ৰেকৰ্ডৰ ফালৰ পৰা আপোনাক স্বীকৃতি দিয়া হৈছে আৰু এই এৱাৰ্ডটো গ্ৰহণ কৰিছোঁ মই এই বিশ্বকৰ্মা পূজাৰ দিনাখন। ইণ্ডিয়ান বুক অৱ ৰেকৰ্ডছে দীপক গগৈ এই কলাৰ বিষয়ে কিদৰে গম পালে অথবা ইণ্ডিয়ান বুক অৱ ৰেকৰ্ডছে দীপক গগৈক স্বীকৃতি প্ৰদান কৰাৰ পূৰ্বে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিলে সেই কথা শুনক দীপকৰ মুখেৰেই। গহনা গাঁথৰি যি আনুষ্ঠানিক শিক্ষা মই গুৱাহাটী ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰেনাৰশ্বিপৰ পৰা প্ৰশিক্ষণ লৈছিলোঁ আৰু এই প্ৰশিক্ষণটো অইল ইণ্ডিয়া লিমিটেডৰ সহযোগত মই ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰেনাৰশ্বিপত প্ৰশিক্ষণটো ল'বলৈ সক্ষম হৈছিলোঁ। দীপকৰ এই গহনাৰ মূল্য এতিয়া 100 টকাৰ পৰা 10,000 টকা পৰ্যন্ত। এই গহনা ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ লগতে আমেৰিকাৰ প্ৰৱাসী অসমীয়া, প্ৰৱাসী ভাৰতীয়সকলৰ মাজতো যথেষ্ট সমাদৃত। মোৰ যি গহনা, মই যোৱা বছৰ যিহেতু আমাৰ অসম চৰকাৰৰ উদ্যোগ আৰু বাণিজ্য বিভাগৰ সহযোগত মই ইণ্ডিয়া ইণ্টাৰনেশ্যনেল ট্ৰেড ফেয়াৰত যাবৰ কাৰণে সুবিধা পাইছিলোঁ আৰু তাতে মোৰ ট্ৰেড ফেয়াৰত মই যিখিনি প্ৰডাক্ট মই বনাই নিছিলোঁ সকলোখিনি প্ৰডাক্ট মই তাত বিক্ৰী কৰিবলৈ সক্ষম হৈছিলোঁ আৰু অসমৰ লগতে মোৰ প্ৰডাক্ট আপোনাৰ চেন্নাই, কলকাতা, দিল্লী এইকেইটা জেগাত যায় আৰু যিহেতু এইবছৰ মই আকৌ মুগা আৰু পাট সূতাৰ ওপৰত যি গহনা প্ৰস্তুত কৰিছোঁ বৰ্তমান মই আমেৰিকালৈও পঠাবৰ কাৰণে আজি সক্ষম হৈছোঁ। তাৰ পৰা মোক যথেষ্ট অৰ্ডাৰ আহিছে আৰু খুবেই আনন্দ। গহনা আপোনাৰ 100 টকাৰ পৰা আৰম্ভ আছে। 100 টকা মানে আপোনাৰ এযোৰ কাণফুলিৰ পৰা যিহেতু 100 টকা হয় আপোনাৰ আৰু ডিজাইন বেলেগ বেলেগ চাইছে আপোনাৰ 5,000-10,000 তেনেকুৱালৈকে আছে আৰু। নিজৰ পৰিশ্ৰম আৰু একাগ্ৰতাৰ বাবেই এইদৰে ইণ্ডিয়ান বুক অফ ৰেকৰ্ডছ তথা
আসাম বুক অফ রেকর্ডসত নিজের নাম সন্নিবিষ্ট করেছে দীপকে। আর্থিকভাবে দরিদ্র দীপকক লাগে অলপমান সহারি, আপনার অলপমান সহারিয়ে দীপকক হয়তো লই যাব দূর দিগন্ত। ব্যুরো রিপোর্ট, ডিবি নিউজ।